পোচাক পিন্ধা মানুহজন ৰচনাৰ আবৃত্তিকাৰ গণৰিদ্দিন আহমেদ। তুমি নৈখনক নুসুধিবা তাৰ কিমান যে দুখ, কিমান যে ভোগ, ভোগতে ভুগি থাকে তাৰ ভোগ জৰা। নৈখনে সদায় খুটি খৰাই, তাৰ যে অনেক ৰূপ, অনেক দুখ। নৈখনতে আছিল নৈখনৰ দুখ, নৈখনৰ দুখ। নৈখনে উজাই ফটিয়াই পাগৰে, সি ৰাজকীয় পোচাক পিন্ধা দিনৰে পৰা উভত ঘটে নাচি হাঁহে কান্দে, কান্দি কান্দি তাৰ ভাগৰ লাগে, কান্দি কান্দি তাৰ ভাগৰ লাগে। কিয়নো তাৰ দুখ, দুখতেই ভৰি থাকে তাৰ মুখ, তাৰ নিসংগতা এলাগি হোৱাৰ ভয়। সি নৈখন খান্দে, খান্দি খান্দি তাৰ ভাগৰ লাগে, খান্দি খান্দি তাৰ ভাগৰ লাগে। জাতীয়তাবাদৰ দুখে তাক খুলি খুলি খাই, তাৰ মগজু হাড় হৃৎপিণ্ড। সি খুলি থয় মানৱতাবাদ, খুলি থয় মানৱতাবাদ। সি নৈখনক নুসুধিবা তাৰ কিমান যে দুখ। তাৰে বুকুৱেদি বৈ নিব খোজে তেজ বতাহ, বৰষুণ ধুমুহা, হিংসা সন্ত্ৰাস, হিংসা সন্ত্ৰাস। তাৰ বুকুত বাজি থাকে পৰাধীনতাৰ ছাঁ, পৰাধীনতাৰ ছাঁ। নৈখন জাহ কৰিব খোজে এটা জাতি, এটা ধৰ্ম। নিসংগতাই ভৰি থাকে তাৰ বুকু, নিসংগতাই ভৰি থাকে তাৰ বুকু। এই নৈখনৰ দুখ, দুখতেই ভৰি থাকে তাৰ মুখ, দুখতেই ভৰি থাকে তাৰ মুখ, দুখতেই ভৰি থাকে।